এসআই জুনমনিৰ মৃত্যু দুৰ্ঘটনা নে হত্যা? জুনমনিৰ মৃত্যু সন্দৰ্ভত বিস্ফোৰক তথ্য। ছয় মেত লখিমপুৰৰ পৰা 6 লাখ টকা আনিছিল জুনমনি ৰাভাই। লখিমপুৰত জুনমনিৰ বিৰুদ্ধে 15 মেত ৰুজু হৈছিল গোচৰ। ভাৰতীয় দণ্ডবিধিৰ 120B, 395, 397, 342 আৰু 387 ধাৰাৰ অধীনত গোচৰ। উত্তৰ লখিমপুৰ থানাত 183/2023 গোচৰ জুনমনিৰ বিৰুদ্ধে। এছ আই জুনমনি ৰাভাৰ মৃত্যুৰ ঘটনাক লৈ উন্মোচিত হৈছে বিস্ফোৰক তথ্য। জখলাবন্ধত সংঘটিত নিশাৰ দুৰ্ঘটনাত মৃত্যু হ'ল নগাঁৱত কৰ্মৰত চৰ্চিত আৰু বিতৰ্কিত আৰক্ষী বিষয়া জুনমনি ৰাভাৰ। কিন্তু মৃত্যুৰ পূৰ্বে লখিমপুৰ থানাত ৰুজু হৈছিল জুনমনি ৰাভাৰ বিৰুদ্ধে 6 লাখ টকা ধন দাবীৰ গোচৰ। বিগত 15 মেত আমিনা খাতুন নামৰ লখিমপুৰৰ বৰচলৰ এগৰাকী মহিলাই জুনমনি ৰাভাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছিল। এই এজাহাৰৰ পাছতে উত্তৰ লখিমপুৰ থানাত জুনমনি ৰাভাৰ বিৰুদ্ধে ভাৰতীয় দণ্ডবিধিৰ 120B, 395, 397, 342 আৰু 387 ধাৰাৰ অধীনত ৰুজু হৈছিল 183/2023 গোচৰ। বৰচলাৰ আমিনা খাতুন নামৰ মহিলাগৰাকীয়ে এজাহাৰত উল্লেখ কৰা অনুসৰি বিগত 6 মেৰ নিশা প্ৰায় 2 বজাত নগাঁৱৰ এছ আই জুনমনি ৰাভাই মুৰ মহম্মদ কালিয়া, আজিমুদ্দিন, মুস্তাক আহমেদ, মুক্তাৰ হুছেইন, আতাবুৰ ৰহমান, নজৰুল ইছলাম আৰু ৰিয়াজুল ইছলামৰ সৈতে উপস্থিত হৈছিল আমিনা খাতুনৰ ঘৰত। তাৰ পাছত আমিনা খাতুনৰ পুত্ৰ আজগৰ আলীক প্ৰহাৰ কৰি নিজৰ লগত লৈ গৈছিল। আজগৰ আলীৰ লগতে জুনমনি ৰাভা আৰু অন্যান্যসকলে নগদ 80,000 টকা, ভোটাৰ আইডি, পান কাৰ্ড আৰু আজগৰৰ পত্নীৰ সোণৰ অলংকাৰো কাঢ়ি নিয়ে। আনকি আজগৰৰ ভাতৃ আবু তালেবৰ ব্ৰিজা গাড়ীখনো জুনমনি ৰাভাৰ দলটোৱে লৈ যোৱা বুলি এজাহাৰত উল্লেখ আছে। সেইদিনা পুৱা জুনমনি ৰাভাই আমিনা খাতুনক 6 লাখ টকাসহ গহপুৰৰ অৰুণাচল বাইপাছলৈ মাতি পঠিয়ায়। জুনমনি ৰাভাক 6 লাখ টকা আদায় দিয়াৰ পাছত ব্ৰিজা গাড়ী আৰু আজগৰ আলীক মোকলাই দিয়া হয়। এই 6 লাখ টকাৰ ভিতৰত 90,000 টকা আন এজন অভিযুক্ত ৰিয়াজুলক UPI আইডিৰ জৰিয়তেও আদায় দিয়া হৈছিল বুলি এজাহাৰত উল্লেখ আছে। ইয়াৰ পাছত জুনমনি ৰাভাই আজগৰক ভাবুকি দিছিল যে যদি এই কথা আন কাৰোবাক জনায় তেনেহ'লে ভৰিত গুলী কৰি জেললৈ প্ৰেৰণ কৰিব। 6 মেৰ মাজনিশা এই ঘটনাৰ পাছত আজগৰৰ পৰিয়াল নীৰৱে থাকে যদিও বিগত 15 মেত জুনমনি ৰাভা আৰু আন আন অভিযুক্তসকলৰ বিৰুদ্ধে উত্তৰ লখিমপুৰ থানাত এজাহাৰ দাখিল কৰে। এই এজাহাৰৰ ভিত্তিতেই ভাৰতীয় দণ্ডবিধিৰ 120B, 395, 397, 342 আৰু 387 ধাৰাৰ অধীনত গোচৰ ৰুজু হৈছিল। এতিয়া প্ৰশ্ন হৈছে, কোনে লখিমপুৰলৈ প্ৰেৰণ কৰিছিল জুনমনি ৰাভাক? কোনে জুনমনিৰ ঘৰৰ পৰা নিশা উদ্ধাৰ কৰিছিল টকা? জুনমনি ৰাভাৰ মৃত্যু আৰু এই এজাহাৰৰ মাজত সম্পৰ্ক আছে নেকি? পৰিয়ালৰ লোকে অভিযোগ কৰা অনুসৰি জুনমনি ৰাভাৰ ঘৰৰ পৰা আৰক্ষীৰ দলে নগদ ধন উদ্ধাৰ কৰিছিল। জুনমনি ৰাভাই 6 মেৰ নিশা লখিমপুৰত অভিযান চলোৱাৰ বিষয়ে নগাঁও অথবা লখিমপুৰ আৰক্ষী অৱগত আছিল নে? এই আটাইবোৰ বিষয় এতিয়া ৰহস্যৰ মাজত সোমাই পৰিছে। কাৰ নিৰ্দেশত নগাঁৱৰ পৰা লখিমপুৰলৈ গৈ জুনমনিয়ে গৈ অভিযান চলাইছিল, কোনে নিশা জুনমনিৰ ঘৰৰ পৰা টকা উদ্ধাৰ কৰিছিল, এই সকলোবোৰ ঘটনাৰ পুংখানুপুংখ তদন্তহে জুনমনিৰ মৃত্যু ৰহস্য পোহৰলৈ আনিব। তেতিয়ালৈকে জুনমনিৰ মৃত্যু হত্যা নে দুৰ্ঘটনা তাৰ কোনো নিশ্চিত উত্তৰ পোৱা নাযাব। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।